এই মুহূৰ্তত অসমগ্ৰ অসমতে টুলপাৰ লগোৱা এটা ডাঙৰ খবৰ আহি পৰিছে নিউজনেষ্টৰ হাতত। ধুবুৰীৰ গৌৰীপুৰ আৰক্ষী থানাত মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰণ আৰু তদাৰকী শাখাৰ অভিযান। গৌৰীপুৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সত্যজিৎ বৰঠাকুৰ আৰু গৌৰীপুৰ চহৰৰ দায়িত্বত থকা আবুল কালাম আজাদক দুৰ্নীতি নিবাৰণ আৰু তদাৰকী শাখাৰ বিষয়া কৰ্মচাৰীসকলে বহু সময় ধৰি সোধপোছ চলায়। এই সোধপোছত বহুতো বিস্ফোৰক তথ্য ফাদিল হৈছে। গৌৰীপুৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সত্যজিৎ বৰঠাকুৰ আৰু সহপৰিদৰ্শক আবুল কালাম আজাদক গ্ৰেপ্তাৰ কৰা হৈছে। এই মুহূৰ্তত আমাৰ হাতত এটা গুৰুত্বপূৰ্ণ বাতৰি আহি পৰিছে। ধুবুৰী গৌৰীপুৰৰ পৰা গৌৰীপুৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সত্যজিৎ বৰঠাকুৰ গৌৰীপুৰ চহৰৰ দায়িত্বত থকা এছ আই আবুল কালাম আজাদক মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰণ আৰু তদাৰকী শাখাই গ্ৰেপ্তাৰ কৰিছে 1,00,000 টকা উৎপচলোৱাৰ বাবে। যিমান হব পাৰে ইণ্টেগ্ৰিটি লৈ পুৰা কাম কৰিব লাগে, আমাৰ ইয়াত চাৰ্ভিচ অৰিয়েণ্টেড কাম কৰিব লাগে। তো সেই পিছত অহাৰ পিছতে আমি প্ৰথম দিনে সভাত বস্তুটো একদম ক্লিয়াৰ কৰি দিছোঁ। কিন্তু বহুত মানুহ হয় যিটো বুজি নাপায় অলপ, তো তাতে পোৱা গ'ল কি আমি পালোঁ আমাৰ নিজৰ মানে এটা ডিষ্ট্ৰিক্টলি যিটো কামৰ টাইমত আমি আছিলে অফিচ ৰিপৰ্টছ আছিলে কি একজন এই অ' চি আমাৰ গৌৰীপুৰ সত্যজিৎ বৰঠাকুৰ এছ আই সত্যজিৎ বৰঠাকুৰ এই বিভিন্ন কাৰেক্ট প্ৰেক্টিচৰ লগত জড়িত আছিলে। হি ৱাজ নট মেণ্ডিং হিজ পেচ। তো সেইকাৰণে এই মেটাৰটো ৰিপৰ্ট হৈছিলে, উপৰোক্ত ৰিপৰ্ট কৰা হৈছিলে। আৰু সেইকাৰণে আজি আমাৰ এটা জইণ্ট অপাৰেশ্যন হ'ব পাৰে ডিষ্ট্ৰিক্ট পুলিচৰ আৰু ভিজিলেঞ্চ এণ্ড এণ্টি কৰাপশ্যন গুৱাহাটী। তো সেইটো লৈ আজি যি অপাৰেশ্যনটো হ'ল তাত ৰঙা হাতীয়ে ধৰা গৈছে আমাৰ যিটো টাউন এ এছ আই আৰু অ' চি গৈ। কিমান টকা লেনদেন কৰিছিলে, কাৰ পৰা টকা বিচাৰিছিলে, কিবা আছে? বহুত বস্তু আছে, এইটো আপোনাৰ ডিটেইলছটো পাই যাব অলপ পিছত। ফৰ দিছ প্ৰিলিমিনাৰী ইনফৰমেশ্যনটো আকৌ আপুনি তাৰ লগত কি আছিলে, বহুত অলপ বেছি আছে, বেছি আছে। কিন্তু এটা ৰঙা হাত পাই গৈছে, 1,00,000 টকা হাতত একদম ধৰা পৰিছিলে, দিয়া হৈছিলে। বেচ 1,00,000 টকা পাৰ কৰা হৈছে। আৰু যিটো আমাৰ এভিডেন্স ক্লিয়াৰলি পুৰা একদম ভেৰি ষ্ট্ৰং এণ্ড ষ্ট্ৰং এভিডেন্স আছে। এৰেষ্ট কৰিছে নেকি স্যার? দুজন গেছ, দুজনক আমাৰ ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যন এৰেষ্ট কৰিছে, মানে প্ৰচিডিউৰ চলি আছে। আৰু ফাৰ্ডাৰ ষ্টেপ কি হ'ব স্যার? দেবেল আমি এতিয়াতো দেবেল গো টু জেল এজ অফ নাও এণ্ড ইনভেষ্টিগেশ্যন উইল কণ্টিনিউ। আৰু তাৰ পিছত যিটো হ'ব ওলাব, ট্ৰায়েলত যাব। আৰু এজনৰ নাম কি আছে? সত্যজিৎ কোৱাৰ। আৰু এজন আছে, আৰু স্যার এছ আই জন আছে, ধুবুৰী আৰক্ষী আৰু দুটা টীমে আছিল আপোনালোকৰ, এণ্টি কৰাপশ্যন আছিল স্যার। আজি এই অপাৰেশ্যনৰ আজি এই মুহূৰ্তত আপোনালোকে ধুবুৰী আৰক্ষীত কৰ্মৰত, এনেকুৱা আৰু বহুত ব্যক্তি আছে, তেওঁলোকক আপোনালোকে কি মেছেজ দিব বিচাৰিছে এই মুহূৰ্তে? যিটো হ'ল সেইটোৱেই হ'ল মেছেজ, এনিবডি যে কৰাপশ্যন লগত জড়িত হ'ব তাৰ একেই জেগা হয় কাৰাগাৰ। স্যার আৰক্ষীয়ে এনেকুৱা ধৰণৰ মানে ধুবুৰী জিলাত দেখা গৈছে যে বিভিন্ন ধৰণৰ মানে দুর্নীতিত লিপ্ত হয়ে টাকা পয়সা ধন লওয়ার বহুত অভিযোগ আছে। এই ক্ষেত্রে আরক্ষীক মানে বিপদত পেলাইছে এনেকা ধরনের আরক্ষীর বিরুদ্ধে আপনি কি পদক্ষেপ গ্রহণ করবেন? এইটু আপনি চালে তো কি পদক্ষেপ গ্রহণ, পরবর্তী যদি কোনো ধরনের এনেকা হেরি নকরে আমি রিকোয়েস্ট করো, এইটু আমার লগত ডাইরেক্টলি আমার নম্বর আমি সব জায়গায় দিয়ে থাকো, প্লিজ ডাইরেক্টলি মোক জানাবো আপনি কেনেকা হয়। আই এম ডেফিনেটলি ইয়ার ইয়াত আমার থাকার কারণ, আমার গভর্নমেন্ট থাকার কারণ, আমার যেটা আছে হোল রিজন ইজ পাবলিক সার্ভিস, যার লগত এনেকা ইনফরমেশন থাকিব আমার লগত আপনি শেয়ার করবো। এন্ড ডেফিনেটলি উইল সি টিল নাও ইনভেস্টিগেশন ইজ গোইং অন, ইয়েস ইট ইজ স্টার্টেড ইন ফ্যাক্ট, আর ইনভেস্টিগেশন হবো আর বহুত বস্তু আছে করার, যেটা আমার প্রসিজার আছে এইটা পুরা কমপ্লিট করা হবো, একটা পুরো প্রফেশনাল এন্ড পুরো কম্প্রিহেন্সিভ ইনভেস্টিগেশন। সব আরক্ষীর এনেকুৱা পদক্ষেপত পাবলিকৰ আস্থা কেনেকৈ ঘূৰি আহিব স্যার? আরক্ষীর উপর যেটা আস্থা আছে আস্থা সেনেকা আহিব লাগে, আপনি চাই আছে, উই আর সিরিয়াস অ্যাবাউট ইট, দ্য গভর্নমেন্ট ইজ ভেরি সিরিয়াস, এইটো সিরিয়াসনেস টু এইটো কামত চাব লাগে, আমার কাম দেখি লৈ। থ্যাংক ইউ।